টকার প্রশ্ন বহুত দূরের কথা, মই কারোবার পরে পানি এগ্লাসও খাওয়া নাই। কামরূপর পরিবহন বিষয়া প্রসেনজিৎ ঘোষের বক্তব্যে পরিবহন বিভাগের উদ্যোগত চলি থাকা সিন্ডিকেট সংক্রান্ত এইদরে মন্তব্য আগবাইছে জেলা পরিবহন বিষয়া ঘোষে। যিয়ে নকক কিয় ডিওয়াই 365 বাতরি সম্প্রচার হওয়ার পিছত তৎপর হয়ে পড়ছে মহানগর আরক্ষী। এয়া শুনাপুরের দৃশ্য, গাঁৱৰ পথৰে কয়লা কঢ়িয়াই নিয়া 18 ট্ৰাক জব্দ কৰিছে মহানগৰ আৰক্ষী। কালি 18 ধৰিছে, তেওঁলোকে গাঁৱৰ ভিতৰৰ ৰাস্তাৰে গৈ আছে, কিয় সেইটো ৰাস্তাৰে গ'ল গতিকে আমি ধৰিছোঁ, কিবা সন্দেহ থাকিব পাৰে ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টক দিয়া হৈছে। আৰু পুলিচৰ কামটো হৈছে সুৰক্ষা দিয়াটো, হাইৱে ক্লিয়াৰ কৰি ৰখাটো, ট্ৰাফিকটো চোৱাটো, গতিকে আমি সেইখিনি কৰি আছোঁ, বাকী ভিতৰৰ কথা ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টে কৰিব লাগিব। এই চিণ্ডিকেট কেৱল পৰিবহণ বিষয়ে চলাইছেনে? চিণ্ডিকেটৰ সৈতে ৰাজনৈতিক নেতা জড়িত আছেনে নাই? চিণ্ডিকেট চক্ৰই ঘনে ঘনে চন্দ্ৰমোহন পাটোৱাৰীৰ নাম কিয় লয়? পাটোৱাৰীৰ নামত ট্ৰাকৰ পৰা ধন সংগ্ৰহ কিয় কৰা হৈছে? ডিৱাই 365 বিচাৰি পাইছে চিণ্ডিকেটৰ আঁৰৰ ব্যক্তি। এই আলোকচিত্ৰখনলৈ মন কৰক, নাম এওঁৰ মানিক তালুকদাৰ, চন্দ্ৰমোহন পাটোৱাৰীৰ ঘনিষ্ঠ ব্যক্তি এওঁ, এইজন শৰৎ বৰ্মন আৰু এইজন জয়ন্ত ডেকা। এই আটাইকেইজন পৰিবহণ মন্ত্ৰীৰ খাচ মানুহ হিচাপে পৰিচিত। অভিযোগ মতে এওঁলোকে জিলা পরিবহন বিষয়া প্রসেনজিৎ ঘোষৰ সহযোগত সিন্ডিকেট আৰম্ভ কৰিছে। চাৰিজনকৈ সহকারী এনফোর্সমেন্ট পরিদর্শক ইয়াৰ সৈতে জড়িত। এই চাৰিজন প্রসন্নজিতৰ অতি ঘনিষ্ঠ, অনুপম তালুকদাৰ, ভাস্কর জ্যোতি শইকীয়া, সীমান্ত শইকীয়া আৰু হিমাংশু দত্ত। এই চারি এনফোর্সমেন্ট পরিদর্শকক নৈশ দায়িত্ব দিয়া হয়। এওঁলোকৰ গ্রুপ কেতিয়াও সলনি নহয়, নির্বাচিত ট্রাকৰ পৰাহে এওঁলোকে জরিমনা লয়। বাকি ট্রাকবোৰ 10,000 টকাৰ বিনিময়ত যাবলৈ দিয়া। এইখিনি সময়তে ডিৱাই 365ৰ বাতৰিৰ পিছত কুলদীপ সিং নামৰ এইজন ব্যক্তিক মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। কুলদীপে দাবী কৰিছে তেওঁৰ পৰা একাংশ সংবাদ মাধ্যমে ধন দাবী কৰি আহিছে। মিডিয়াকেইটা সুধি থাকে পইচা দিলি দিলি, মিডিয়াকেইটা সুধি থাকে আৰু কোনে আৰু কোনে খোজে আৰু কোনে বিচাৰ খোজে, মিডিয়া মিডিয়া সুধি থাকে 1,00,000 টকা দে, 2,00,000 টকা দে, কেতিয়াবা কিবা জোৰা অৰ্ডাৰ আছে মানুহকেইটা আশীষ আশীষ কোনো বা পুৰুষ আনিব লাগে, পুৰুষ আনিব লাগে। এখন গাড়ী বা কিমানকে পাৰ কৰাব লাগে? ফাইন কাটে হতো, ফাইন ফাইন স্লিপটো লৈ ল'ব স্যার, আছে আছে ইমানটা 10,00,000 টকাৰ ফাইন স্লিপ আছে, চাই ল'ব। ঠিক আছে। আৰক্ষীৰ জেলাত কুলদীপৰ ভয়ানক চিকাৰ, ধন দিব লাগে একাংশ বিষয়া, বিষয়াৰ নাম লৈছে কুলদীপ। এই ক্ষেত্ৰত মানে আপোনালোকৰ মিডিয়া বা আমিও খবৰ পাই আছোঁ যে কেইজনমান কয়লাৰ দালাল, তেওঁলোকে মানে চৰকাৰী বিষয়াক পইচা দিব লাগে বা তেনেকুৱা বুলি পইচা তুলি আছে। তাৎপৰ্যপূৰ্ণ কথা এই যে খানাপাৰাৰ চেকগেট ইতিমধ্যে পৰিবহণ বিভাগে আৰম্ভ কৰিলে যদিও ডিৱাই 365ৰ বাতৰিৰ পিছতহে বৃহস্পতিবাৰে CCTV সংস্থাপন কৰা হৈছে। এইখিনি ৱেব্ৰিজ আছে, ৱেব্ৰিজত গাড়ীখিনি সোমাম, সোমাই তাতে প্ৰতিখন গাড়ী চেক হ'ব, কিন্তু মোক সময় দিয়ক, 5 তাৰিখে কৰিছে, আপোনাৰ কেমেৰা লগাব দিছে, আজি কেমেৰা অপাৰেশ্যনেল হ'ব। জিলা পৰিবহণ বিষয়াই নিজ মুখে স্বীকাৰ কৰিছে সকলো ট্ৰাকক পৰীক্ষা কৰা হোৱা নাই, নিৰ্বাচিত ট্ৰাককহে পৰীক্ষা কৰা হৈছে। সব গাড়ী চাই আছোঁ, যিটো অভাৰলোডৰ যেনেকুৱা গাড়ীয়ে হওক, আমাৰ যিখিনি মানে সন্দেহ হয় আমি এতিয়া ৰেণ্ডমলি কৰি আছোঁ, সব গাড়ী কৰিব পাৰে, আমাৰ এতিয়াও কেপাচিটি হোৱা নাই, আমাৰ বেৰিকেড লাগিব। চিণ্ডিকেটৰ এই বাতৰিয়ে ইতিমধ্যে ৰাজ্যজুৰি জোকাৰণি সৃষ্টি কৰিছে। নলবাৰীত এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত অসমত চিণ্ডিকেট ৰাজ বন্ধ হৈছে আৰু চিণ্ডিকেট ৰাজ অসমত নচলে কেতিয়াও আৰু চিণ্ডিকেট ৰাজ হ'ব নিদিয়ে। আৰু এটা কথা ঠিক মই কওঁ, মই মন্ত্ৰী হিচাপে এটা কথা দায়িত্ব মই ল'ব পাৰোঁ, নিজৰ বিভাগৰ এটা দায়িত্ব মই ল'ব পাৰোঁ যে আমাৰ বিভাগত আমি চিণ্ডিকেট হওক কেতিয়াও নিদিওঁ। আৰু যদি কোনোবা দিনা মই ভাবোঁ যে চিণ্ডিকেট মই কৰিবলৈ বাধ্য হৈছোঁ, সেইদিনা মই মন্ত্ৰী হ'বাতে নহয়, মই মন্ত্ৰীয়ে নহয়। কেমেৰা পাৰ্চন বিপুল বৰ্মনৰ সৈতে আফনুৰ আলী আৰু নলবাৰীৰ পৰা মুজিবুৰ ৰহমান, DY 365।